হেল্ল' গাইজ ৱেলকাম ইউটিউব চেনেল নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালেই আছে, মই ভালেই আছোঁ। আৰু পাগল এটা মোৰ ৰুচুৰিছে, মোৰ বৰ ৰুচুৰিছে। মই তালৈ কৰিছিলোঁ পাগলটোক আৰু মোৰে উল্টা কৰিছে। এতিয়া মই তাক ফালাই আছোঁ বলকচোন আমি ভিডিঅ'খন চু কাটি বলক। ¿Qué tiene, Faco? Faco. মানে মই কি ক'ম আৰু না, মই বেছি মানে অসমীয়া মানে নাজানো গাইছ। তো গাইছ মানে হয় নেকি, তুমি অসমীয়া কথা নাজানা নেকি? ৰ'বা মই এটা কাম দিওঁ তোমাক। মোৰ তাত সদায় আহি যাবা, অসমীয়া কথা ভালকৈ শিকাই দিম পাক্কা। নহ'লে তুমি নাজানা যদি যা লিটিং চাফা কয়, আমাৰ এই পুৰা 2টামান লিটিং আছে, চাফা কৰ ময়ে দিম তোমালে শিকাই। যা আহক। তোমাৰ ৰিয়েল গাঁও নামখন কি? তুমি যে কৈছে কাৰ্বি আংলং। তোমাক ৰিয়েল গাঁও নাম লাগি তোক কিয় লাগে? আৰে লাগে যদি কৈ দিছোঁ মই, শুনা। আমাৰ ডিষ্ট্ৰিক্টৰ নাম আৰে বাবা, তুমি ভাগ মোকেল তোমাৰ লগত কথা পাতিলে মোৰ উল্টাং ফুটাং মুখৰ পৰা ওলাই যায় লাগে। আমাৰ ৰিয়েল গাঁও পাঞ্জুৰি কছাৰী গাঁও, সেইটো হলটো মইতো কৈছোঁ ভিডিঅ'খনত। তুমি আৰু ভালকৈ চাই ল'বা ঘূৰাই, উল্টাং ফুটাং কৈ থাকা। ভাগ মোকেল তুমি যোৱা ভাগ। পাহাৰত আছে, তুমি পাহাৰতে নাই, তুমি গছৰ তলত আছে, বেঙা গছৰ তলত। তুমি পাহাৰত নাই, তুমি বিৰাট বুৰ্বক হয়। মই পাহাৰত আছোঁ বুলি মই ক'ত ক'লো বুৰ্বক? মই গছত আছোঁ, তলত আছোঁ, জিৰাই আছোঁ। তাৰপৰা মই কৈছোঁ ছাইডত পাহাৰবিলাক আছিল, পাহাৰ দেখি চাবলৈ পাৰা মই কৈছোঁ। তুমি মানুহে উল্টা তোমাক বুজাই লাভ নাই। এই শাক মচল খাওঁ তুমি উটাং ফুটাং কৈ থাকা। দম দি নাখাবা দেই, মোৰ চাবি আকৌ গাও দিছে না, গাও দি মাৰিম তোমাক, গাও দি নেখাওঁ। আৰু এটা কথা শুন। তোমাৰ ব্ৰেইনটো অলপ শ্বৰ্ট আছে, মেডিকেলত যাই অলপ ঠিক কৰি ল'বা। নটটো ঢিলা হৈছে বাপেকে, অলপ টাইট কৰি ল'বা। নহ'লে ঢিলা হৈছে যদি আহি যা, মই টাইট কৰি দিম। ভাগ আৰু মোৰ ওপৰত ভিডিঅ' নবনাবি কিন্তু। আৰু নহ'লে বনালে আৰু উল্টাং হেল্ল' গাইজ, মোবাইলটো বুজা। হেল্ল' গাইজ, ভিডিঅ'খন যদি ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবা। এইটো কোনো নল'বা, এইটো এনেই ধেমালি কাৰণে বনাইছোঁ আৰু দে। আৰু নেক্সট ভিডিঅ' লগ পাই আছোঁ পুৰা। ভিডিঅ'খন কেনেকৈ লাগিছে কমেণ্ট কৰি নিশ্চয় জনাবা আপোনালোকে। আৰু কমেণ্ট নামাৰ অলপ ভাল নালাগে ন, এটা হ'লেও কমেণ্ট লাইক শ্বেয়াৰ মাৰি দিবা। আৰু মোৰ পুৰা পাৱাৰ আহি যায়, যাক পাই তাকে ফালে দিম, পুৰা পাৱাৰ আহি যায়। ভিডিঅ'খন বনাবলৈ আকৌ আহি যায় আকৌ। প্লিজ লাইক ছাবস্ক্ৰাইব কৰি দিবা আৰু আজিৰে বাই। ¿Qué tiene, Faco? Faco.